পৌৰকৰ সংগ্ৰহক কেন্দ্ৰ কৰি মৰাণ পৌৰসভা আৰু মৰাণ নগৰ কৰদাতা সংস্থাৰ সংঘাত। মৰাণ পৌৰসভাৰ বিৰুদ্ধে নীতি বহিৰ্ভূতভাৱে কৰ সংগ্ৰহৰ অভিযোগ কৰ সংস্থাৰ। পৌৰপতি সংবাদমেল, সকলোকে কৰ দিবলৈ আহ্বান। চৰাইদেউ জিলা মৰাণ পৌৰসভাৰ এলেকাত পৌৰকৰ সংগ্ৰহক কেন্দ্ৰ কৰি পৌৰপতি আৰু মৰাণ নগৰ কৰদাতা সংস্থাৰ মাজত সৃষ্টি হৈছে সংঘাত। মৰাণ পৌৰসভাই নীতি বহিৰ্ভূতভাৱে কৰ পৌৰকৰ সংগ্ৰহ কৰাৰ অভিযোগ তুলি ইতিমধ্যে পৌৰকৰ নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। মৰাণ পৌৰসভাই কোনো চৰকাৰী নিৰ্দেশনা নোপোৱাকৈ পৌৰসভাৰ অন্তৰ্গত নতুন 5টা ৱাৰ্ডত কৰ সংগ্ৰহ কৰাৰ জাননী জাৰি কৰাত ক্ষুব্ধ হৈ পৰিছে কৰদাতা সংস্থা। সংস্থাই যাৱতীয় নথি পত্ৰ বিচাৰি মৰাণ পৌৰসভাত তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত আবেদন জনোৱাৰ পাছতো পৌৰপতি অৰূপ দত্তই যাৱতীয় নথি পত্ৰ প্ৰদান কৰাৰ বিপৰীতে কৰদাতা সংস্থাৰ কৰ্মকৰ্তাক কাৰ্যালয়লৈ মাতি আনি অভব্য আচৰণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। বৃহস্পতিবাৰে মৰাণহাটৰ টাই অধ্যয়ন আৰু গৱেষণা প্ৰতিষ্ঠানত এখন কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰি পৌৰপতিৰ কৰ্মকাণ্ডক গৰিহণা দিয়ে কৰদাতা সংস্থাই। লগতে বিশেষ সিদ্ধান্তলৈ নহালৈকে পৌৰকৰ প্ৰদান নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মৰাণ নগৰ কৰদাতা সংস্থাই। আনহাতে মৰাণ পৌৰসভাৰ মুঠ 11টা ৱাৰ্ডৰ ভিতৰত 2011 চনত নতুনকৈ গঠন হোৱা 5টা ৱাৰ্ডৰ বাসিন্দাসকলকো কৰ দিবলৈ আহ্বান জনাইছে। মৰাণ পৌৰসভাৰ কাৰ্যালয়ত এক সংবাদমেল অনুষ্ঠিত কৰি পৌৰপতি অৰূপ দত্তই নাগৰিকসকলক কৰ দিবলৈ আহ্বান জনায়। অহা এপ্ৰিল মাহৰ পৰাই সকলো কৰদাতাক কৰ দিবলৈ আহ্বান জনাইছে পৌৰপতিজনে। তেওঁলোকে সন্তুষ্টি প্ৰকাশ কৰি পেলাইনি ইয়াৰপৰা গ'ল, গৈ পেলাইনি কিন্তু ইয়াত এটা কালি মই পেপাৰ কাটিং এটা পালোঁ, তাত পাইছোঁ যে অনুমোদন লাভ নকৰা 5টা ৱাৰ্ডৰ কৰ সংগ্ৰহ কৰিব নোৱাৰিব। এইটো কিন্তু ভুল, কাৰণ অনুমোদন লাভ নকৰা মানে কি, গভৰ্ণৰ এখন চাইন মাৰি দিয়া কাগজৰ ওপৰত অনুমোদন নাই পোৱা বুলি কোৱাটোতো ভুল কথা। আজি দুবাৰকৈ ইলেকশ্যন ইয়াত হৈ গ'ল, এই 5টা ৱাৰ্ডতো দুবাৰকৈ ইলেকশ্যন হৈছে। এইটো 2011 চনৰ পৰাই এইটো প্ৰচেছ চলি পিনে 2014 চনত কমপ্লিট হৈছে, গভৰ্ণৰে চাইন মাৰি দিছে। যিজনে এই কথাখিনি উত্থাপন কৰিছে পেপাৰত, তেওঁ অলৰেডি এপ্লিকেশ্যন দি সেই কাগজখন, গভৰ্ণৰ কাগজখন অলৰেডি তেওঁ পালে, পোৱাৰ পিছতো কালি এইটো ভুৱা তথ্য এটা জাপি দিছে। আৰু এটা কথা নহয়, এইটো 2011 চনত হোৱা আৰু তেতিয়াৰ পৰা ইলেকশ্যনো হৈ আছে, ইয়াত দুবাৰকৈ ইলেকশ্যনো হৈ গ'ল, তাৰপিছতো যদি তেওঁলোকে কয় অনুমোদন লাভ নকৰা ৱাৰ্ড বুলি কয়, তেতিয়াহ'লে কেনেকৈ মানি ল'ব? আপোনালোকেও মানি ল'ব পাৰিবনে, জনসাধাৰণে মানি ল'ব পাৰিবনে, না আমি মানি ল'ব পাৰিম? যদি অনুমোদন লাভ নকৰিলে না ইলেকশ্যন কেনেকৈ পাতিলে, মোক প্ৰথমতে সেইটো উত্তৰ দিব লাগিব। আৰু 2 নম্বৰ কথা, টুলুঙা মন্তব্য দিছে বুলি কৈছে চেয়াৰমেনে, আমি টুলুঙা মন্তব্য কেতিয়া দিলোঁ? মই খালি এটা কথা কৈছিলোঁ যে এই 85ৰ পৰা যেতিয়া আমাৰ এছেছমেণ্ট হোৱা নাই, 85ৰ পৰা এছেছমেণ্ট নোহোৱাৰ কাৰণে ইয়াত কৰৰ কোনো বহা নাই, তো 85ৰ পৰা নকৰাৰ কাৰণে এতিয়া এই পৰ্যায় পাইছেহি। এতিয়া এছেছমেণ্ট গোটেই অসমত হৈছে, অকল বোলে মিউনিচিপালিটি মৰাণ পৌৰসভাত হৈছে এনেকুৱা নহয়, গোটেই অসমতে প্ৰচেছটো চলিছে। আৰু সেইমৰ্মে চৰকাৰে যিটো নিৰ্দেশনা আগৰ পৰা আমাক ট্ৰেইনিং ছিষ্টেমতো দি আছে, গুৱাহাটীতো কেইবাবাৰ মাতি ইয়াৰ বিষয়লৈ আমাক বুজাই দিছে কেনেকৈ কি কৰিব লাগে, চব বস্তুবিলাক চৰকাৰে ছিষ্টেমত কম্পিউটাৰত ভৰাইছে, অনলাইন ছিষ্টেম কৰিছে, সকলোখিনি অনলাইন কৰি আছে। তো তাৰপিছতো আমি নিজৰবগীয়াকৈ আমি একো কৰা নাই, তো সেই ছিষ্টেমত আমি কামবিলাক কৰিলোঁ। তাৰপিছত তেওঁলোকে যদি কয় যে কৰ আমি নিজে বঢ়াইছোঁ, তেতিয়াতো কথাটো ভুল হ'ব। আৰু টুলুঙা মন্তব্য দিয়াটো এইটোতো এটা আৰু ই আমাৰ ৰাইজৰ এটা বিভ্ৰান্তি সৃষ্টি কৰিছে ন, গোটেই মৰাণবাসী ৰাইজক এটা বিভ্ৰান্তি সৃষ্টি কৰিছে। মই অনুৰোধ কৰিম যাতে এই ক্ষেত্ৰৰ পৰা আঁতৰি থাকে, যিসকল ব্যক্তি এইখিনি কাম কৰিছে তেওঁলোকে যাতে এই ক্ষেত্ৰৰ পৰা আঁতৰি থাকে, গভৰ্ণৰ কথাবিলাক ফ'ল' কৰিব লাগে আৰু এখন চৰকাৰৰ নিৰ্দেশমতে কাম হৈছে, চৰকাৰৰ কথাবিলাক অলপ ফ'ল' কৰিব লাগে। কালি কৰদাতা কমিটি বুলি এটা সংস্থা আমাৰ ইয়াত আহিছিলে, তেওঁ আগতে এখন আমাক কৰদাতা কমিটি এখন মানে দৰখাস্তখন দিছিলে আমালৈ, তেওঁলোকে কি ধৰণে কৰ উঠাব লৈছে এই সম্পৰ্কে জানিব বিচাৰিছিলে। তো যি সেই মৰ্মে তেওঁলোকে কালি আহিছিলে, তাত আহিছিলে কিবা চাংমাই বুলি এজনো আহিছিলে, তেওঁ নেতৃত্বত দল এটা আহিছিলে। তো কালি তেওঁলোকে আমাৰ পৰা ধুনীয়াকৈ কথাখিনি বুজি গ'ল। আমি তেওঁলোকক ক'লোঁ আমাৰ গোটেই ডিটেইলছখিনি আপোনালোকে 31 তাৰিখৰ পিছত পাই যাব। তো তেওঁলোকে চব মান্তি হ'ল আৰু দুই এজনে এই কৰদাতা কমিটি দুই এজনে আমাৰ নতুন ৱাৰ্ডৰ আৰু পুৰণা ৱাৰ্ডৰ আহিছিলে, তেওঁলোকে আমাৰ লেপটপতো চালে যে কৰটো কিমান বাঢ়িব পাৰে। তাৰমানে আমি এটা নিৰ্ধাৰণ কৰিছোঁ, চৰকাৰে এটা নিৰ্ধাৰণ কৰিছে, চৰকাৰৰ নিৰ্দেশমতে আমি কাম কৰি আছোঁ আজিলৈকে, কাৰণ আমি নিজৰ ফালৰ পৰা একো কৰিব নোৱাৰোঁ এইবিলাক। তো তেওঁলোকে চাই
সন্তুষ্টি প্ৰকাশ কৰিছে যে ঠিকে আছে, তাৰমানে আগত যিটো ৰেট ওলাইছিলে সেইটো এটা মানে ধৰি লওক 85 পৰা এছেছমেণ্ট নোহোৱাৰ কাৰণে হৈছিলে। এতিয়া চৰকাৰৰ নিৰ্দেশ মতে যে আপোনালোকে 25লৈকে কমাই দিব, কমাই দিয়া ক্ষেত্ৰত আমি গোটেইখিনি হিচাপ কৰি চালোঁ, আমি কম্পিউটাৰটো লোড কৰি চালোঁ, তো ছিষ্টেমত আমাক বহুত কমাইছে। মোৰ যিটো ধৰি লওক মই এক্সাম্পলাৰ দিছোঁ, আগতে মোৰ কেঁচা ঘৰ আছিলে, মোৰ 99 rupees আহিছিলে ইয়েৰলি, বছৰেকত 99 টকা। এতিয়া মোৰ 2 মহলীয়া বিল্ডিং হ'ল, 2600 square feet, মই যদি 99 rupees দি থাকোঁ তো কৰদাতা নহ'লোঁ মই। সেইটো কাৰণে এতিয়া আমাৰ আহিছে মাত্ৰ 2800 টকা, সেইটোতো আহিব জেনুইন। সেই মৰ্মে চবৰে তেনেকুৱা হৈছে, আছাম টাইপ হ'লে আৰু কমি যায়, গোটেই ছিষ্টেমত বস্তুটো হৈছে। আজি মৰাণ পৌৰসভা আপোনালোকৰ যোগেদি গোটেই কৰদাতা ৰাইজক, মৰাণ কৰদাতা ৰাইজক, বিশেষকৈ নতুন ৱাৰ্ডকেইটা, তেওঁলোকৰ যি বাতৰি ওলাইছে, বাতৰিত যাতে বিভ্ৰান্তি নহৈ তেওঁলোকে আমাৰ যি কৰ দিবলৈ মই অনুৰোধ কৰিম, অনুৰোধ কৰিছোঁ যোগেদি। আৰু আগন্তুক দিনত যিটো কৰ নিৰ্ধাৰণ কৰা হৈছে চৰকাৰৰ ফালৰ পৰা, আমি তেওঁ সেইমতে আমি কৰ ল'ম, কিন্তু কোনো ভয় খাব নালাগে যাতে কৰ বহুত বাঢ়িব, কিবা হ'ব, এনেকুৱা কোনো নহয়। মিনিমাম কিবা এটা কৰ নিৰ্ধাৰণ হ'ব, আৰু আমাৰ চৰকাৰী নিৰ্দেশ আছে, 2011 চনৰ পৰা আমাৰ নটিফিকেশ্যন দিছে চৰকাৰে যে 11টা আমাৰ 5টা ৱাৰ্ড নটিফিকেশ্যনৰ মতে 2 বাৰকৈ ইলেকশ্যন হৈ গৈছে। সেইকাৰণে মই সকলো কৰদাতাকে অনুৰোধ কৰিম যাতে কৰ আমাৰ নতুন ৱাৰ্ডকেইটা আমি কৰ এতিয়ালৈকে লোৱা নাই, নতুন ৱাৰ্ডকেইটা কৰ এইবাৰৰ পৰা আমি লোৱা হ'ব 1 তাৰিখৰ পৰা। আমাৰ চৰকাৰে যিটো নিৰ্ধাৰণ কৰিছে সেইমৰ্মে আমি ল'ম, গোটেই বস্তুটো ফাইনেল কৰি পিনে আমি পাব্লিচিটি কৰিম, পাব্লিচিটি কৰাৰ পিছত তেওঁলোকে দিব পাৰিব। মিনিমাম কিবা এটা হ'ব আৰু, ধৰি লওক আগত পুৰণাত যদি কাৰোবাৰ 1200 টকা আছিলে, এতিয়া খুব বেছি 200-250 টকা বাঢ়িব, সেই মানে নাবাঢ়িব, সেইমতে তেওঁলোকে কৰ দিব লাগিব। বোৰ্ডখনৰ ইয়াত গোটেই বস্তুটো এনেকুৱা হৈ আছে, বোৰ্ডখনৰ কিছুমান ইণ্ডিপেণ্ডেণ্ট ডিচিশ্যন তেওঁলোকে ল'ব পাৰে, আমাৰ ময়ে যি গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট বা বোৰ্ডখনৰ নিজৰ, কিন্তু এই ছিষ্টেমটো এনেকুৱা হৈছে ইয়াত বোৰ্ডৰো কোনো ইণ্ডিপেণ্ডেণ্ট কোনো ধৰণৰ ৰাস্তা নাই, গোটেইখিনি তেওঁলোকে চৰকাৰৰ ওপৰৰ পৰা যেনেকৈ নিৰ্দেশ আমাক বান্ধি দিয়া হৈছে, ফৰ্মুলালৈকে আমাক ফিক্স কৰি দিয়া হৈছে, গতিকে আমি সেইমতে কৰিছোঁ। ঠিক আছে, তো 85ৰ আমাৰ লাষ্ট এছেছমেণ্ট হৈছিল আৰু আমি সেইমতে গোটেই এটা ডাঙৰ গেপৰ পাছত আমি প্ৰেজেণ্ট সেইটো কনচিডাৰ কৰি যিটো ৰেট ফাইনেলি ফিক্স কৰা হ'ল, সেইটোত ন' ডাউট মানুহৰ বহুতখিনি বাঢ়ি বাঢ়ি গ'ল আৰু এটা মানে মানুহৰ পেনিকনেছ আহি গ'ল, গতিকে সেইটো আচলতে ৰিডিউচ কৰিবলৈ গৈ আমি ইমানখিনিলৈকে মানে কমি আহিলে, সেইটো আমি ওপৰত জানিবলৈ দিয়া হ'ল যে এনেকুৱা, আৰু বহুতকেইখন ULBয়ে মানে অপ'জ কৰিলে। তো তাৰপাছত আপোনাৰ মানে এইটো এনেকুৱা ধৰণে ক'লেগৈ যে লাষ্ট মানে যিটো লাষ্ট ৰেটত টেক্স দি আছিলে তাৰ 25% ভাব পাৰিব। চাপ'জ কোনোবা এজনে ইয়াৰলি মৰাণত 1200 দি আছিলে, তো 1200 তাৰ 25% মানে কিমান 250 হ'ব ন, গতিকে তাৰমানে তেওঁ 1450 টকা টোটেল দিব। গতিকে এনেকুৱা এটা যিটো কোনো ধৰণৰ ধৰক বাৰ্ডেন নহয় আৰু, সেইটো বাহা নিচিনা বুলি ক'ব নোৱাৰি, সেইটো তেনেকুৱা এটা পৰ্যায়লৈ লৈ নহ'ল এই ৰেট অফ দিছ নটিফিকেশ্যন, ডেট মিনছ 4th January 2011। আৰু তাত আপোনাৰ এইটো যেনেকৈ কোনখিনিত ধৰক আমাৰ 5টা 1, 2, 3, 4, 5 নতুনকৈ 5টা ৱাৰ্ড হ'ল, তাত কোনকেইটা ডাক নাম্বাৰ সোমাব, কোনটো এৰিয়া সোমাব স্পষ্টকৈ, আৰু এইখনৰ তলত আপোনাৰ এডিশ্যনেল ছেক্ৰেটেৰী টু দ্য গভৰ্ণমেণ্ট অফ আছাম আৰ্বান ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট জে চক্ৰৱৰ্তী ছাৰৰ সেই সময়ৰ ছিগনেচাৰ আছে। গতিকে এইটো মতে আপোনাৰ আমাৰ এইখন এখন পাৰফেক্ট নটিফিকেশ্যন, এইটো মতে 5টা নতুন ৱাৰ্ড ক্ৰিয়েট কৰা হ'ল। গতিকে কালিৰ যিটো মানে হেৰিয়াত এই যিজন চাংমাই বুলি তেখেতৰ লেটাৰখন আমি পাইছোঁ 14/9/22 তেওঁ মানে সেই বস্তুটো জানিব বিচাৰিছিলে, গতিকে তেওঁ সেইখনৰ ৰিপ্লাই মতে তেওঁক এই বস্তুটো ছাপ্লাইও কৰা হৈছে, দিয়া হৈছে, প্ৰভাইড কৰা হৈছে। গতিকে মই ভাবোঁ যে ইমানখিনিৰ পাছতো তেওঁ যদি এই যে কথাটো কৈছে, এইটো হেৰিটোত তাত লিখা আছে যে উইদাউট নটিফিকেশ্যন মানে 5টা ৱাৰ্ড ক্ৰিয়েট কৰা হৈছে, গতিকে এই কথাটোতো সমূলি ভুল।